তেওঁ কিন্তু আমি ৰাস্তাত পালে কিন্তু আঁঠু প্ৰায় পিতা হ'ব, এয়া স্পষ্ট কথা। কি শিলচৰ সেই অসমীয়া বিৰোধী অসম বিৰোধী বাঙালীসকলে অসমীয়া ভাষাক অপমান কৰা সাহস কৰি পেলাই তেওঁক কিন্তু গ্ৰেপ্তাৰ কৰিবই লাগিব, এয়া আমাৰ স্পষ্ট কথা। আৰু বঙালীক কৈছো তাৰ দম আছে যদি তহঁতি বাংলাদেশৰ বাহিৰে তাৰ পূজা মূৰ্তি ভাঙিলে, দুৰ্গা মূৰ্তি ভাঙিলে, বাংলাদেশ বাংলাদেশী মিয়াৰ লগত লাগিবলৈ কেলে সাহস নহ'ল? স্পষ্টকৈ কৈছো অসমত উগ দুটা জাতীয়তাবাদ চলিব এতিয়াৰ পৰা। থাকিলে অনা অসমীয়া বঙালী অসমীয়া অসমীয়াৰ ভৰি তলত থাকিব লাগিব। অসমীয়া যুৱ মঞ্চই ইয়াৰ পৰাই চেলেঞ্জ কৰিছে বঙালীক, গুৱাহাটী আহ, নহ'লে আমি মুখামুখি সংঘৰ্ষ ল'ম আৰু হেন ডাঙেৰে কাটি তহঁতক টুকুৰা কৰি দিম, নহ'লে আমি বৰাকত সোমাই তহঁতক মাৰিম। কি অসমীয়া কুকুৰ বুলি কি কাপুৰুষ বুলি ভাবিছে নি? এই বঙালী কিন্তু ৰাজপথত উলংগ কৰি আঁঠু পঢ়াইলে পিটি কিমান দম আছে, কাৰ কিমান জাতিৰ দম আছে আমি সেইটো চাওঁ। আমাৰ অসমীয়া জনমঞ্চৰ স্পষ্ট দাবী যে অসমত থাকি অসমৰ বায়ু পানী হাৱা খাই আজি শিলচৰৰ দুটা পাবত গজা বঙালী সংগঠনে আপোনাৰ অসমীয়া ভাষাক অপমান কৰিছে, অসমীয়া ভাষাৰ হোৰ্ডিং তেওঁলোকে কলাৰ ভাঙি পিনি আঁতৰাই দিছে, ইয়াক আমি অসমীয়া জনমঞ্চই তীব্ৰ গৰিহণা দিছোঁ। আৰু আমাৰ স্পষ্ট কথা, এই দুটা সংগঠনে কিন্তু আপুনি অসমবাসীৰ ওচৰত ক্ষমা খুজিব লাগিব, যেতিয়া তেওঁলোকে ক্ষমা নোখোজে আমি অসমীয়া জনমঞ্চই কিন্তু তীব্ৰতৰ আন্দোলন কৰিম। আৰু এই পাবত গজা সংগঠনটোৰ বিষয়ে ব্যক্তিসকলে অসমীয়া ভাষাত কলাৰ ভাঙি পিনি বেনাৰ হোৰ্ডিঙত কলাৰ ভাঙি পিনি অপমান কৰিছে, তেওঁলোকক কিন্তু আমি ৰাস্তাত পালে কিন্তু আঁঠু প্ৰায় পিটা হ'ব, এয়া স্পষ্ট কথা। আৰু মাননীয় মুখ্যমন্ত্ৰী তেওঁলোকে আমি দাবী জনাইছে 1960 চনত অসমীয়া ভাষা চৰকাৰী ভাষা আইন হিচাপে প্ৰণয়ন হৈছিল, সেই ভাষা অসমীয়া ভাষা চৰকাৰী ভাষা হিচাপে আইন প্ৰণয়ন হোৱাৰ পিছতো শিলচৰত আজি মানে তেওঁলোকে অসমত থাকি শিলচৰ সেই অসমীয়া বিৰোধী অসম বিৰোধী বাঙালীসকলে অসমীয়া ভাষাক অপমান কৰা সাহস কৰি পেলাই তেওঁক কিন্তু গ্ৰেপ্তাৰ কৰিব লাগিব, এয়া আমাৰ স্পষ্ট কথা। এই বঙালী সংগঠন দুটাই যে আমাৰ অসমীয়া ভাষাক মোহাৰি অসমীয়া জাতিক আৰু অসমীয়া ভাষাক অপমান কৰিছে, আমি অসমীয়া যুৱমঞ্চত তীব্ৰ ভাষাই গৰিহণা দিছোঁ। আৰু বঙালীক কৈছোঁ তহঁতৰ দম আছে যদি তহঁতি বাংলাদেশৰ বাহিৰে তহঁতৰ পূজা মূৰ্তি ভাঙিলে, দুৰ্গা মূৰ্তি ভাঙিলে বাংলাদেশী মিয়াই, তহঁতি বাংলাদেশী মিয়াৰ লগত লাগিবলৈ কেলে সাহস নহ'ল? সেইদিনা কলিকাতাত তহঁতক বম দি মূৰ্তি এটা অহাৰ পাছত বম দিছে, মিয়াই কাটিছে, কেলে মিয়াৰ লগত লাগিবলৈ সাহস নাই? গতিকে অসমতে থাকি অসমীয়া ভাষাৰ বিৰুদ্ধে ষড়যন্ত্ৰ 1960 চনৰ পৰা কৰি আছ আৰু অসমীয়া উগ্ৰ জাতীয়তাবাদ নচলিব বুলি কৈছ, আমি স্পষ্টকৈ কৈছোঁ অসমত উগ্ৰ জাতীয়তাবাদ চলিব এতিয়াৰ পৰা, আৰু অসমত অসমীয়া ভাষা ক'বই লাগিব আৰু অসমীয়া ৰাজত্ব ইয়াত হ'বই লাগিব, আৰু যোনে অসমীয়া ভাষা নকয় অসমীয়া জাতিক মানে সন্মান নকৰে অসমত থাকিলে অনা অসমীয়া বঙালী অসমীয়া অসমীয়াৰ ভৰি তলত থাকিব লাগিব, আৰু আৰু অসমীয়া অসমত থাকি যে অসমীয়া ভাষা নকয় আমি সেই বঙালীৰ অসমীয়া ভাষাক সন্মান নকৰা বঙালীৰ অসমীয়া ভাষাক নকৰা ভাষা নকৰা অনা অসমীয়াৰ জিভা কাটি দিম বুলি ইয়াৰ পৰাই স্পষ্ট ভাষাৰে কৈ দিছোঁ। আৰু অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক স্পষ্টকৈ কৈছোঁ, আপুনি যি অসমীয়া ভাষাক অপমান কৰি আছে, অসমীয়া জাতিক অপমান কৰি আছে বঙালী সংগঠনবিলাকে, আপুনি নিষিদ্ধ কৰক আৰু তেওঁলোকক গ্ৰেপ্তাৰ কৰি জেলত সোমোৱাওক, নহ'লে কিন্তু অসমীয়া যুৱ মঞ্চ ৰৈ নাথাকে, বাকী দল সংগঠনবোৰ আমি দেখিছোঁ মনে মনে থাকে। অসমীয়া যুৱ মঞ্চই ইয়াৰ পৰাই চেলেঞ্জ কৰিছে বঙালীক, গুৱাহাটী আহ, নহ'লে আমি মুখামুখি সংঘৰ্ষ ল'ম আৰু হেন ডাঙেৰে কাটি তহঁতক টুকুৰা কৰি দিম, নহ'লে আমি বৰাকত সোমাই তহঁতক মাৰিম। অসমীয়া ইমান কাপুৰুষ নহয়, 17 বাৰ মোগল খেদিছে, তহঁতি কালি পৰহি বাংলাদেশৰ পৰা খেদা খাই অহা বঙালী ইয়াত অসমীয়াক চেলেঞ্জ কৰিবলৈ আহ, আমি আৰু তহঁতৰ চেলেঞ্জক আমি এনেকৈ ৰৈ নাথাকোঁ। আৰু অসমৰ সকলো দল সংগঠনক কৈছোঁ যে আপোনালোক আমাৰ লগত যোগ দি বৰাকলৈ যাওঁ, বলক সিহঁতক বৰাকত সিহঁতক ঘৰত সোমাই সিহঁতক ঘৰতে সিহঁতক মাৰোঁগৈ। সিহঁতে কি অসমীয়া কুকুৰ বুলি কি কাপুৰুষ বুলি ভাবিছে নি? ইয়াৰ পৰাই স্পষ্ট কৰি দিছোঁ সকলো অসম প্ৰেমী বঙালী ওলাই আহক, আৰু এই বৰাক ডেম'ক্ৰেটিক ফ্ৰণ্ট আৰু অসমীয়া বিৰোধী বেংগলী বিৰুদ্ধে সংঘৰ্ষত আমাৰ লগত যোগ দি নামি পৰক। যদি আপোনালোকে নামি নপৰে আমি গম পাম যে আপোনালোকেও অসমীয়া বিৰোধী। আৰু আমি স্পষ্ট কৰি দিছোঁ লখিমপুৰত যিসকল বেংগলী আছে আপোনালোকে বৰাক ডেম'ক্ৰেটিক ফ্ৰণ্ট আৰু অসমীয়া বিৰোধী বেংগলী বিৰুদ্ধে স্পষ্টকৈ ওলাই আহক, নহ'লে আমি লখিমপুৰত যিমান অসমীয়া বিৰোধী বেংগলী দোকান আছে সব বন্ধ কৰি দিম চিৰ দিনৰ কাৰণে, আৰু প্ৰয়োজন হ'লে আমি মুখামুখি সংঘৰ্ষ হ'ম, যে কোনোবা চৰকাৰে আমাক জেলত দিয়ে আমি জেলত যাম, ফাঁচি জাতিৰ কাৰণে যে ফাঁচি দিয়ে ফাঁচি ল'বলৈও অসমীয়া যুৱ মঞ্চ ৰেডি আছে, ইয়াৰ পৰা আমি স্পষ্টকৈ ঘোষণা কৰি দিম। পালে ইমান আমাৰ অসমতে বঙালী ভাষা লিখিবলৈ এতিয়া ক'ত ইমান সাহস পালে? আৰু আমাৰ অসমীয়া জাতিৰ ভাষাক লৈ পেলাই যে এই ভাষাক লৈ ষড়যন্ত্ৰ বঙালীয়ে কৰি আছে, স্পষ্ট কথা, এই বঙালী কিন্তু ৰাজপথত উলংগ কৰি আঁঠু পঢ়াইলে পিটিম, আমাৰ অসমীয়া যুৱ মঞ্চৰ ফালৰ পৰা কৈ দিছোঁ। আৰু যদি বঙালীয়ে যদি আমাৰ অসমীয়া লগত সংঘৰ্ষ কৰিব মন আছে আৰু তহঁতকো চেলেঞ্জ দিছোঁ গুৱাহাটীলৈ, আমিও যাম এবাৰ অসমীয়া যুৱ মঞ্চৰ অনুৱাই হিচাপে গুৱাহাটীলৈ।
কার কিমান দম আছে কার কিমান জাতি দম আছে আমি হেতু চাও তোর বঙালী জাতি দম আছে না আমাৰ অসমীয়া জাতি দম আছে ইয়াত ভাষাক লৈ পেলাই হৰজন্ত অসমীয়া জাতিক লৈ হৰজন্ত কৰা এতিয়াৰ পৰা অসমীয়া যুৱ মঞ্চ চাই নাথাকে যদি সংঘৰ্ষ কৰিব মৰছে সংঘৰ্ষ হ'ব আমি ইয়াৰ পৰা স্পষ্ট কথা কৈ দিছোঁ।